নমস্কাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ এইটো যেন সফলতাৰ সুযোৰ সকলো সদস্যবিন্দুকে নতুন বছৰৰ শুভকামনা যাইছিলোঁ দুহেজাৰ বিছ চনটো যিহেতু আমাৰ কাৰণে খুব এটা অভিশপ্ত দিনৰ নিচিনা যি নেকি আমাক বহুখিনি কথাই শিকাই থৈ গৈছে যি আমাৰ জীৱনত আমি কোনোদিন কামনা নকৰোঁ গতিকে এই দুহেজাৰ একৈছ বছৰটোৱে যাতে দুহেজাৰ বিছ বছৰটোৰ নিচিনাকৈ আমাৰ জীৱনলৈ এনেকুৱা অভিশপ্দিনবোৰ নানে তাৰ কামনাৰে সকলোৰে দিনবোৰ মংগল হওক মা লক্ষ্মীৰ কৃপা সকলোৰে ওপৰত থাকক প্ৰভু ভগৱন্তই সকলোকে কুশলে ৰাখক তাৰ কামনা কৰি সকলোকে নতুন বছৰৰ শুভকামনা যাইছিলোঁ আজি মই আপোনালোকক এই ভিডিঅ'টিত কেইটামান গুৰুত্বপূৰ্ণ উপায়ৰ কথা ক'ম এটা দুটা নহয় নতুন বছৰটোত যিহেতু এই জানুৱাৰী মাহটোতে আপোনালোকে কৰিবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ কামৰ কথা ক'ম এক তাৰিখে প্ৰথম সপ্তাহত বা প্ৰথম মাহত নতুন বছৰৰ এইকেইটা দিনত যদি আপুনি কিছুমান উপায় কৰে তেতিয়াহ'লে আপোনাৰ জীৱনত ঘটি থকা বহুতো দুখ দুৰ্দশা নাইকিয়া কৰিব পাৰে আজি মই কেইবাটাও উপায় দিম তাৰে ভিতৰত প্ৰথম উপায়টো দিম আহত গছৰ পাতৰ পৰা কৰিবলগীয়া এটা গুৰুত্বপূৰ্ণ উপায় এই উপায়টো পুৰুষে কৰিব পাৰিলে বেছি ভাল ঘৰখনৰ পুৰুষ এজনে তেওঁ হয়তো ঘৰখনৰ মুৰব্বী হ'ব পাৰে ল'ৰা ছোৱালী হ'ব পাৰে বা ঘৰখনৰ মুৰব্বীজন হ'লেতো বেছি ভাল তেওঁ এই কামটো কৰি তেওঁৰ পত্নীৰ হতুৱাই যদি এই বস্তুটো ৰাখিব পাৰে তেতিয়াহ'লে তেওঁ ঘৰখনলৈ ধন টকা পইচাৰ আগমন ঘটে তেওঁৰ হাতত টকা নথকা বহুত টকা পালেও খৰচ হৈ যোৱা বিভিন্ন দিশ ওলোৱা পইচা যেনেকৈ পায় তেনেকৈ নাইকিয়া হৈ যোৱা কৰোঁ বুলি একো এটা ভাল কাম আপুনি কৰিব নোৱাৰা এনেধৰণৰ যদি আপোনাৰ টকা পইচাৰ ক্ষেত্ৰত হৈ আছে সমস্যা তেতিয়াহ'লে সেইখিনিৰ পৰা আপুনি নিৰাপত্তা পাব অৰ্থাৎ সেইখিনি আপোনাৰ নাইকিয়া হ'ব যদি কৰে এই উপায় কিন্তু আমাৰ সমাজত বহুতো পুৰুষে এইখিনি বিশ্বাস নকৰে যেতিয়া এইখিনি পুৰুষজনে বিশ্বাস নকৰে কৰিবলৈ ইচ্ছা নকৰে তেতিয়াহ'লে মহিলাগৰাকীয়ে এই কামখিনি কৰিব কিন্তু পুৰুষজনে কৰিব পাৰিলে খুব ভাল মই বাৰে বাৰে কৈছোঁ আৰু এই আহত গছৰ পাতৰ যি উপায় আপুনি কৰিব সেইটো শুকুৰবাৰৰ দিনা কৰিব লাগিব আৰু এই নতুন বছৰৰ প্ৰথম মাহটোৰ পৰাই আপোনালোকে কৰিবলৈ চেষ্টা কৰিব আজি আজিৰ পৰা যদি কৰিব পাৰে খুব ভাল আজিৰ দিনটো গ'লেই কিন্তু এই জানুৱাৰী মাহৰে প্ৰথম মাহটোৰে যিকোনো এটা দিনৰ পৰা আৰম্ভ কৰিব আৰু সেই দিনটো শুকুৰবাৰ ল'ব এই উপায়টো কৰিবলৈ আপুনি কি কৰিব এঘটি পানী ল'ব অলপ সৰহ পৰিমাণে ঘটি এটাত পানী ল'ব বা জাৰ এটাত পানী ল'ব মুঠৰ ওপৰত এটা বাচনত আপুনি পানী ল'ব আৰু সেই পানীত আপুনি দুচামুচ কেঁচা গাখীৰ মিহলাব আমাৰ চাহৰ চামুচেৰে দুচামুচ কেঁচা গাখীৰ মিহলাই সেই পানীকণ আপুনি আহত গছৰ তললৈ লৈ যাব আহত গছৰ তলত আপুনি সেই পানীকণ দিব পানীকণত গাখীৰ মিহলোৱাৰ পৰা ধৰি আপুনি মনতে যিকোনো এটা যিখিনি আপোনাৰ মনোকামনা সেই মনোকামনা আপুনি মনতে উচ্চাৰণ কৰি থাকিব মনতে আপুনি আওৰাই থাকিব আৰু আপুনি এনেকৈ ক'ব যেন এই উপায় কৰাৰ পাছতে মোৰ জীৱনলৈ ধন টকা পইচাৰ যিখিনি সমস্যা সেইখিনি মোৰ নাইকিয়া হ'ব য'তেই যাওঁ ততেই মোৰ টকা পইচাৰ বাট মুকলি হ'ব ক'তো মোৰ এই বাধা নহ'ব টকা পইচাৰ ক্ষেত্ৰত সকলো ফালৰ পৰা আমাৰ এই নতুন বছৰৰ পৰা ঘৰখনত সুখ শান্তি আহিব বেমাৰ আজাৰৰ পৰাও মুক্তি পাব এনেধৰণেৰে আপুনি প্ৰতিটো আপুনি যিখিনি কামনা কৰে ভাল ঘৰখনৰ কাৰণে সেই সকলোখিনি কামনা কৰিব আপুনি আৰু পানীকণ লৈ যেতিয়া আপুনি গছজোপাৰ ওচৰলৈ যাব তেতিয়াও সেইখিনিকে আওৰাই যাব আৰু পানীকণ আপুনি গছজোপাৰ চাৰিওকাণে দি দিব গুৰিত তাৰপাছত আপুনি কি কৰিব তাৰে এটা পাত ল'ব লাগে পাত আপুনি আনিব তলত পৰি থকা তলত যি পাত পৰি আছে তাৰ পাত আনিব আৰু পাত কোনটো আনিব লাগিব যিটো আপোনাৰ কোহপাত চাবচোন আহঁত গছৰ কোহপাতটো অকণমান পিংক কালাৰৰ নিচিনা হয় ৰঙচুৱা সেই পাতটো ল'ব যদি সেই পাতটো পৰি থাকে তেতিয়াহ'লে খুব ভাল তেনেকুৱা পাত ল'ব যদি আপোনাৰ সেই পাতটো পৰি নাথাকে তেতিয়াহ'লে আপুনি নিজেই সেই পাতটো গছৰ পৰা পাৰিলে ছিঙি আনিব যদি নোৱাৰে তেতিয়াহ'লে অকণমান কেঁচা ধৰণৰ পাত এটা লৈ আহিব আপুনি তলত পৰাই যদি আপুনি ছিঙিব পাৰে ছিঙিব যদি নোৱাৰে নাই আৰু গছজোপা বহুত ডাঙৰ হ'ব লাগিব সেইটো নহয় আহত গছ হ'লেই হ'ল আৰু আপুনি ক'ব মোৰ ওচৰত আহত গছ নাই তেতিয়াহ'লে কি কৰিম যিহেতু সেই উপায়টো আহত গছৰ পাতেৰেই কৰিব লাগিব গতিকে নোৱাৰিলেতো উপায় নাই ন কৰিব পাৰিলে ভাল সেইকাৰণে কৈছোঁ গতিকে তাৰ পৰা আপুনি এটা পাত লৈ আহিব যদি ছিঙিব পাৰে যদি পৰি থাকে পিংক কালাৰৰ সেই পাতটো তেতিয়াহ'লে সেইটো পাতি আনিব যদি পৰি নাথাকে তেতিয়া ছিঙিব পৰা অৱস্থাত থাকিলে আপুনি ছিঙি হ'লেও আনিব যদি নাথাকে তেতিয়াহ'লে যিকোনো পাৰিলে গ্ৰীণ কালাৰৰ বা গ্ৰীণ কালাৰৰ যদি পৰি নাথাকে তেতিয়া য়েল্ল' কালাৰহে পৰিব গতিকে তাৰে হ'লেও এটা লৈ আপুনি ঘৰলৈ আহিব আৰু এই কামটো কৰিব দিনটোৰ যিকোনো মুহূৰ্তত সূৰ্য অস্ত যোৱাৰ আগত তাৰপাছত সেই পাতটো আপুনি ঘৰত ধুনীয়াকৈ পৰিষ্কাৰ পানীৰে ধুব তাৰপাছত এখন পৰিষ্কাৰ কাপোৰেৰে পানীখিনি মোহাৰি পাতটোক শুকুৱাই ল'ব তাৰপাছত পাতটো দুয়ো হাতত ল'ব লৈ আপুনি মন্ত্ৰ উচ্চাৰণ কৰিব মন্ত্ৰ কি একো নহয় আপোনাৰ মনোকামনা মনোকামনাই এই উপায় কাৰণে মন্ত্ৰ আপুনি মনতে কামনা কৰিব যে পাতটোক প্ৰথমতে ধন্যবাদ দিব তিনিবাৰ ধন্যবাদ দিব যে এই পাতটো মোৰ হাতত পৰিল আৰু মই এই উপায় কৰিব পৰা কাৰণে পাতটোক ধন্যবাদ দিব তাৰপাছত আপুনি মনতে ক'ব পজিটিভত ভাবিব এই উপায় কৰাৰ পাছতেই মোৰ ঘৰখনলৈ আমাৰ জীৱনলৈ সুখ শান্তি চম্বুকৰ দৰে টানিব টকা পইচা চম্বুকৰ দৰে টানিব এই পাতটোৱে এটা চম্বুকৰ নিচিনা কাম কৰিব আমাৰ ঘৰখনৰ আমাৰ জীৱনৰ সকলোখিনি সুখ শান্তি টকা পইচা সকলোৰ ফালৰ পৰা আমাক উন্নতি কৰিব দুখ দুৰ্গতি দূৰতে দূৰ আগত কৰিব এনেধৰণেৰে মনোকামনা কৰিব আপুনি এই পাতটো হাতত লৈ তাৰপাছত আপুনি সেই যিটো পাত আপুনি আপোনাৰ ঘৰৰ পত্নী যদি পত্নী আৰু আপুনি ঘৰখনৰ মুৰব্বী তেতিয়াহ'লে পত্নীৰ হাতত দিয়ক উপাৰ্জন কৰাৰ যদি আপুনি মূল মানুহ তেতিয়াহ'লে আপোনাৰ পত্নী আছে পত্নীৰ হাতত দিয়ক যদি আপোনাৰ মা আছে মাক দিয়ক আপোনাৰ ভণ্টিক দিয়ক ঘৰখনৰ চাবিকাঠি যাৰ হাতত থাকে ঘৰখনতো এটকা হ'লেও পইচা আনি ঘৰখনত জমা দিয়া এগৰাকী মানুহ থাকে কোনো পুৰুষে তেওঁৰ পত্নীৰ হাতত দিয়ে কোনো পুৰুষে তেওঁৰ মাতৃৰ হাতত দিয়ে যোনে ঘৰখনৰ এই বা এই যিটো মূল চাবি কাঠি আছে সেইজনৰ হাতত আপুনি অৰ্পণ কৰক আৰু আপোনাৰ তেজেৰীত ৰাখিবলৈ কৰক তেজেৰী মানে কি আমি এটা লোহাৰৰ চন্দুক বনাই তাত ধন থকা পইচা বহুত থাকিব লাগিব তেনেকুৱাতো মই তেজেৰী বুলি ক'বলৈ যোৱা নাই এটা সৰু টেমাও হ'ব পাৰে এটা মণি পাৰ্চ হ'ব পাৰে আপোনাৰ মুঠৰ ওপৰত আপোনাৰ বাকচ বা আলমাৰীৰ এটা চুকত আপুনি সেইটোতে বহুখিনি উপায় যিহেতু কৰিব পাৰি আমি বহুত উপায় কৰিব পাৰোঁ সেইটোকে আমি তেজেৰী হিচাপে লৈ গতিকে আপুনি সেই ঠাইত য'ত হয় ত'ত অন্ততঃ এটকা হ'লেও পইচা থাকিব লাগে সেইটো আমাৰ তেজেৰী সেই টকাটো কোনো কাৰণত আমি খৰচ নকৰোঁ তাতোতকৈ আপুনি বেছিকৈ ৰাখিব পাৰে গতিকে একেবাৰে সেই তেজেৰী খালী কৰি আপুনি কোনোদিন পইচা নিনিব এটকা এটা হ'লেও সেই ঠাইত ৰাখিব সেই যিটো তেজেৰী তাতে আপুনি এই আহত গছৰ পাতটো ৰাখিব ৰাখিবলৈ দিব আপুনি নহয় আপোনাৰ পত্নীক ক'ব যদি পুৰুষজনে এইখিনি বিশ্বাস নকৰে যেতিয়া পত্নীগৰাকীয়ে কৰিব তেতিয়া পত্নীগৰাকীয়ে নিজেই কৰিব পাৰিব যদি মাতৃয়ে কৰিছে মাতৃয়ে নিজেই কৰিব পাৰিব যদি সন্তানে কৰিছে কোনো কোনো পুৰুষ সন্তানে কৰিছে তেতিয়াহ'লে সেই মাতৃৰ হাতত দিব গতিকে এনেদৰে আপোনালোকে এই উপায়টো কৰি চাওকচোন এই যিটো পাত আপুনি মাহেকত চেঞ্জ কৰিব এই নতুন বছৰৰ পৰা আৰম্ভ কৰক জানুৱাৰী মাহৰ পৰা আৰম্ভ কৰক আৰু প্ৰতিমাহে পাতটো চেঞ্জ কৰিব প্ৰতিমাহে পাতটো আপুনি নতুন পাত এটা আকৌ তেনেকৈ যিটো উপায় কৰি আনিছিলে সেই পাতটো তেনেকৈ আপুনি সেই পিছৰ মাহৰ শুকুৰবাৰ এটাত আকৌ সেই তেনেকৈ পাতটো আনি এই পাতটো আপোনাৰ ঘৰখনৰ ভাল ঠাই মাটিত পুতি দিয়ক তাৰপাছত যিটো নতুন পাত আনিলে ঠিক একে উপায়েৰে আপুনি আকৌ সেই ঠাইতে ৰাখক এনেদৰে আপুনি প্ৰতি মাহে এটাকৈ পিপলৰ এই আহত গছৰ পাত আপুনি চেঞ্জ কৰক আৰু এই উপায়খিনি কৰি যাওক চাওক আপোনাৰ জীৱনৰ সলনি এই বছৰটো দুহেজাৰ একৈছ বছৰটো যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়া আপুনি অনুভৱ কৰিব প্ৰথম মাহৰ পৰাই আপুনি অনুভৱ কৰিবলৈ ল'ব আপোনাৰ জীৱনলৈ কি হৈছে কিন্তু সম্পূৰ্ণ তিনিমাহমান কৰাৰ পাছত আপুনি পৰিৱৰ্তন দেখিব আপোনাৰ জীৱনৰ সম্পূৰ্ণ ছমাহ যেতিয়া হ'ব তাতোতকৈ বেছি দেখিব যেতিয়া বছৰটো সম্পূৰ্ণ হ'ব তেতিয়া চাব আপুনি কিমানখিনি জীৱনত উন্নতি করবো টকা পইচাৰ ক্ষেত্ৰত আপোনাৰ জীৱনলৈ কি পৰিৱৰ্তন আহিল আৰু এই চ্যানেলটি যিহেতু মই এনেকুৱা ভিডিও দি আছোঁ এইখিনি কৰি যিসকলে উপকৃত লাভ কৰিছে তেওঁলোকে কমেন্ট লিখেলে আপোনাৰ আপনার পৰা আন দহজনো উপকৃত হব মই আশা কৰিছোঁ এই উপায়টো কৰি প্ৰতিজন সদস্য আমাৰ এইটো যে সফলতাৰ খোজৰ জীৱনৰ বাটত আগুৱাই যাওক বাধা দূৰ হওক সকলোৰে জীৱন উন্নতিৰে ধন ধন দৌলত সুখ শান্তি বেমাৰ আজাৰ সকলো আঁতৰি আনন্দেৰে ভৰি পৰক নতুন বছৰটোৰে সকলো নতুন বছৰটোৱে সকলোলৈকে সুখ সমৃদ্ধি আনন্দৰ বতৰা কঢ়িয়াই আনক দুখ দুৰ্গ দুৰ্দৰ্শা যিখিনি থাকে বাধা বিঘিনি সকলো দূৰতেই দূৰাগত কৰক তাৰ কামনাৰে পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ